নমস্কাৰ মোৰ নাম বিংকু মই আজি গুড় আৰু নাৰিকলৰ লাড়ু বনাম এয়া মই লৈছোঁ নাৰিকল ইয়াত মই ল'ম এটা কেৰাহী এতিয়া মই গেছটো জ্বলাই দিছোঁ দি ইয়াতে মই দিম ইয়াৰ নাৰিকল ইয়াতে দিম ইয়াৰ গুড় এইখিনি ভালদৰে ভাজি ল'লোঁ লৈ এইখিনি মই অলপ ঠাণ্ডা কৰি ল'ম এয়া মোৰ এইখিনি অলপ ঠাণ্ডা হৈ গৈছে মই এতিয়া ইয়াতে লাড়ু বনাম এয়া মোৰ নিচিনা আপোনালোকেও বনাই খাই যদি ভাল পায় তেনেহ'লে মোৰ চেনেল লাইক কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিব